আজিকালি সাংবাদিক দুবিধ হৈছে। মই বুজিছোঁ প্ৰপাৰ সাংবাদিকৰ কোনো বহুত প্ৰব্লেম নাই, কিন্তু আজিকালি ইমান সাংবাদিক হৈছে। আগতে এখন সাংবাদিক মেলত 10 জন, এতিয়া 150-200 গাঁৱত গ'লে হেৰিত গ'লে চবেই এনেকৈ পকেটৰ পৰা এটা উলিয়াই দিয়ে। গতিকে এই বস্তুটোৰ সাংবাদিকৰ চৰকাৰৰ কাৰণে অশান্তি হোৱা নাই, সাংবাদিকৰ অসুবিধা যদি হৈছে তথাকথিত সাংবাদিকৰ পৰাই অশান্তি হৈছে। সেইকাৰণে এই বস্তুটোৰ ওপৰত আপোনালোকে অলপমান, মই ভাবোঁ যে ডিপাৰ্টমেণ্টৰ লগত কথা পাতি যে কিছুমান ষ্টেণ্ডাৰ্ড যদি কৰি নলয়, কেতিয়াবা সাংবাদিক কোনোবা এনেকুৱা সাংবাদিকে বেয়া কাম কৰিব গোটেই সাংবাদিক সমাজখনৰ বদনাম হ'ব। এইটো ক্ষেত্ৰত আপোনালোকে অলপ আমাকো গাইডেন্স দিব লাগে যে কাক সাংবাদিক বুলি ধৰিব লাগে, কাক সাংবাদিক বুলি ধৰিব নালাগে। কাৰণ বহুত ধৰিব নালাগে সাংবাদিকো আজিকালি আছে, সিহঁতৰ কামটোৱেই অকল সেইটোৱে ঘটনা। গতিকে এইটো ক্ষেত্ৰত মই ভাবোঁ যে অলপ আপোনালোকেও চৰকাৰৰ লগত আলোচনা কৰিব লাগে, কৰি কিছু অন্তত লেগাম থাকিব লাগে, নহ'লে সুস্থ সাংবাদিকখিনিৰ সমস্যা হৈ যায়। সেইটো ক্ষেত্ৰত মোৰ বিষয় নহয়, কিন্তু এইটো মই ভাবোঁ যে আপোনালোকৰ কাৰণে এইটো এটা ইম্পৰ্টেণ্ট বিষয়। আজিকালি সাংবাদিক দুবিধ হৈছে, মই বুজিছোঁ প্ৰপাৰ সাংবাদিকৰ কোনো বহুত প্ৰব্লেম নাই, কিন্তু আজিকালি ইমান সাংবাদিক হৈছে। আগতে এখন সাংবাদিক মেলত 10 জন, এতিয়া 150-200 গাঁৱত গ'লে হেৰিত গ'লে চবেই এনেকৈ পকেটৰ পৰা এটা উলিয়াই দিয়ে। গতিকে এই বস্তুটোৰ সাংবাদিকৰ চৰকাৰৰ কাৰণে অশান্তি হোৱা নাই, সাংবাদিকৰ অসুবিধা যদি হৈছে তথাকথিত সাংবাদিকৰ পৰাই অশান্তি হৈছে। সেইকাৰণে এই বস্তুটোৰ ওপৰত আপোনালোকে অলপমান, মই ভাবোঁ যে ডিপাৰ্টমেণ্টৰ লগত কথা পাতি যে কিছুমান ষ্টেণ্ডাৰ্ড যদি কৰি নলয়, কেতিয়াবা সাংবাদিক কোনোবা এনেকুৱা সাংবাদিকে বেয়া কাম কৰিব গোটেই সাংবাদিক সমাজখনৰ বদনাম হ'ব। এইটো ক্ষেত্ৰত আপোনালোকে অলপ আমাকো গাইডেন্স দিব লাগে যে কাক সাংবাদিক বুলি ধৰিব লাগে, কাক সাংবাদিক বুলি ধৰিব নালাগে। কাৰণ বহুত ধৰিব নালাগে সাংবাদিকো আজিকালি আছে, সিহঁতৰ কামটোৱেই অকল সেইটোৱে ঘটনা। গতিকে এইটো ক্ষেত্ৰত মই ভাবোঁ যে অলপ আপোনালোকেও চৰকাৰৰ লগত আলোচনা কৰিব লাগে, কৰি কিছু অন্তত লেগাম থাকিব লাগে, নহ'লে সুস্থ সাংবাদিকখিনিৰ সমস্যা হৈ যায়। সেইটো ক্ষেত্ৰত মোৰ বিষয় নহয়, কিন্তু এইটো মই ভাবোঁ যে আপোনালোকৰ কাৰণে এইটো এটা ইম্পৰ্টেণ্ট বিষয়।